এজন মানুহে যি আদৰ্শৰে মই ভাবো জীৱনৰ আধা ভাগ সময় গঢ়ি উঠে, সেই আদৰ্শ মই ভাবো যদি সেই আদৰ্শৰ পথ সলনি কৰে তেনেহ'লে পৰৱৰ্তী দিনবিলাকত যোৱা দিনবিলাকত যি আদৰ্শৰে তেওঁ অসমৰ সমাজ জীৱনলৈ অৱদান আগবঢ়াইছিল সেই আদৰ্শত নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত ঘূণে ধৰিব, বা সেই আদৰ্শ ক'ৰবাত নহয় ক'ৰবাত যে ভেজাল আছিল সেই কথাটো স্পষ্ট হৈছে। গতিকে মই এগৰাকী কৰ্মী হিচাপে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সেই কথাত বক্তব্য দিয়াটো সমীচীন নহ'ব। মই ভাবোঁ ৰাজনৈতিক দলত যিসকল নেতাই আদৰ্শ সলনি কৰি ৰাজনৈতিক দললৈ গৈছে সেই নেতাসকলক সময়ত অসমৰ জনতাই সৎ উত্তৰ দিব, তেওঁলোকক সময়ত জনতাই উত্তৰ দিব। এই কথাটো মই বাৰম্বাৰ কৈ আহিছোঁ যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গৃহ যোৱা দিনবিলাকত যেনেধৰণে কা আন্দোলনক লৈ পেলাই যি মন্তব্য আছিল, যি বক্তব্য আছিল, সেই বক্তব্য বা মন্তব্য আজিও একেই আছে, কেতিয়াও সলনি নহয়। যোৱা কালিৰ পৰা আপোনালোকে দেখিছে ৰাজ্যজুৰি আমি আকৌ কা আন্দোলন আৰম্ভ কৰিছোঁ। নিশ্চয় এই কা আন্দোলন স্তিমিত হৈছিল বা কা আন্দোলন লকডাউনৰ কাৰণে একেবাৰে বন্ধ হৈ গৈছিল, এতিয়া কিছু স্বাভাৱিক পৰিৱেশ অসমৰ সমাজ জীৱনলৈ ঘূৰি আহিছে। নিশ্চয় এটা কথা ঠিক যে এটা পৰ্যায়লৈকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বা এনেধৰণৰ দল সংগঠনসমূহে আমি নেতৃত্ব বা পৃষ্ঠপোষকতা কৰিছোঁ, কিন্তু এই গোটেই আন্দোলনখন আপোনালোকে দেখিছে অসমৰ জনসাধাৰণে এই আন্দোলনখনক সেই সময়ত নেতৃত্ব লৈছিল। 2019 চনৰ 11 ডিচেম্বৰ তাৰিখে যেনেধৰণে মানুহ ৰাজপথলৈ ওলাই আহিছিল, যি জাতিৰ প্ৰেম আছিল, ৰাজ্যখনৰ প্ৰতি তেওঁলোকৰ যি দায়বদ্ধতা আছিল, সেই প্ৰেম, সেই দায়বদ্ধতা, সেই জাতীয়তাবোধ আজিও কিন্তু কমি যোৱা নাই। 2019 চনৰ 11 ডিচেম্বৰ তাৰিখে অসমৰ মানুহৰ যি জাতিৰ প্ৰতি দায়বদ্ধতা আছিল, জাতীয়তাবোধ আছিল, সেই জাতিৰ প্ৰতি দায়বদ্ধতা, সেই জাতীয়তাবোধ আজিও কিঞ্চিত মানুহ কমি যোৱা নাই। কিবা নহয় কিবা কাৰণত, হয়তো আমি আমাৰ দৰে যিবিলাক সংগঠন সেই সংগঠনসমূহে একেবাৰে তৃণমূল পৰ্যায়লৈকে আমি হ'লেও এই কা আন্দোলনৰ যিখন আন্দোলন সেই আন্দোলনখন হয়তো আজিৰ তাৰিখত আকৌ আমি লৈ যাবলৈ কিছু সময় লাগিব, কিন্তু মই এটা কথা দৃঢ় এটা কথা মই 100% মই শুদ্ধ যে কেতিয়াও অসমৰ মানুহৰ জাতীয়তাবোধ বা জাতিৰ প্ৰেম 2019 চনৰ 11 ডিচেম্বৰতকৈ আজি কমি যোৱা নাই। কথা সদায় কৈ আহিছোঁ যে অখিল গগৈ ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছে। এনেধৰণে এজন ব্যক্তিক ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি কৰাটো উচিত নহয়।